মোৰ লগত আছে আজি সকলোৰে পৰিচিত আৰু সংগীতৰ ক্ষেত্ৰত জনপ্ৰিয়তা অৰ্জন কৰিব পৰা নিলোৎপল বৰা। বিৰাট ভাল লাগিছে এই লগ পাই, একদম ভাল লাগিছে। নিলোৎপল, অসম তুমি আহি থাকা মাজে মাজে চাগে এনেকে? এতিয়াতো প্ৰতি মাহে আহি থকা, প্ৰতি মাহে আহি থকা, মানে নতুন নতুন সৃষ্টি কৰি থকা যায় আৰু ইয়াতে আহি। ইয়াতে আহি সৃষ্টি বুলি নহয়, মানে ইয়াত কিবা অনুষ্ঠান থাকিলে আহো, ঘৰলৈ আহো, কিবা মন গ'লে। ক'ত ভাল লাগে বেছি, অসমত নে মুম্বাইত? থাকিতো অসমত ভাল লাগে, এটা উপায় নাই, কি কৰো, কামক্ষেত্ৰ থাকিবই লাগিব। আজিকালি চবতে থাকো। এনেই স্থায়ীভাৱে ক'ত থাকিম বুলি ভাবিছা, তাতে থাকিম বুলি ভাবিছা নে ইয়াতে থাকিম বুলি, ভৱিষ্যতে য'তে মন যায় ত'তে থাকিম আৰু। বাকী খাদ্য কি ভাল লাগে? খাদ্য বহুত কিবা কিবি ভাল লাগে, মোক গাহৰি ভাল লাগে খালি, বাকী অসমীয়া মোৰ বন্ধু বিলাক যিমান গাহৰিৰ কাৰণে বলিয়া, মই ইমান গাহৰি বুলি বলিয়া নহয়, মই খাই ভাল পাওঁ, খাই ভাল পাওঁ। মই খালি গাহৰি ৰাতিপুৱা শুই উঠা পাছত গাহৰি, কিছুমান আছে ৰাতিপুৱা শুই উঠাৰ লগে লগে গাহৰি, চিন্তা এটাই, গাহৰি কি কি বিভিন্ন প্ৰকাৰৰ কি আইটেম খাওঁ, মই খালি ভাল পাওঁ গাহৰি খাই। খালি গাহৰিটো এনেকুৱা বস্তু ন, দেখি পেলাই মানে এনেকুৱা পৃথিৱীত হেৰি নাই ন, যে গাহৰিটো দেখিলে পিছত খাবলৈ মন নাযায়, মানে লেতেৰা পেতেৰাকে থাকে, এইটো কাৰণে আৰু দেখা লগে লগে খাবলৈ মন নোযোৱা হৈ যায় আৰু, কিন্তু যেতিয়া সন্মুখত দিয়া যায় প্লেটত তেতিয়া খাবলৈ মন যায়, তেতিয়াতো একদম, তেতিয়াতো মনত নপৰে গাহৰিটো কেনেকুৱা আছিলে, আকৃতি দিলে মনত নপৰে আৰু তাৰ স্মেলটো পোৱাৰ লগে লগে। বাকী হেৰি নহয়, কথা এটা সুধো, বৰ অলপমান কন্ট্ৰভাৰ্চিয়েল কথাটো, এই যোৱা মাহত এটা পোষ্ট দেখা পাইছিলোঁ আৰু, আজিকালি দেখিছোঁ দক্ষিণাত্য চিনেমাবিলাকৰ যিটো প্ৰভাৱ, এইটো আমাৰ সকলো চিনেমাতে পৰিছে, দক্ষিণাত্য চিনেমাবিলাকে মানুহে আঁকোৱালিও লয়, কিন্তু যেতিয়া অসমৰ বা বিভিন্ন ঠাইৰ এই দক্ষিণাত্য চিনেমাবিলাকৰ প্ৰভাৱ যেতিয়া পৰে, তুমি ভাবানে সেইটো ভাল? মানে দুটা বস্তু আছে, এটা হৈছে অসমীয়া চিনেমা, এটা অসমীয়া ভাষাৰ চিনেমা, দুইটাই বেলেগ, কিন্তু দুইটা বেলেগ, গতিকে অসমীয়া চিনেমা যিমান হ'ব সিমান ভাল, অসমীয়া চিনেমা যিমানে হ'ব ইমানে ভাল, আৰু অসমীয়া ভাষাৰ চিনেমা যিমান কম হ'ব সিমান ভাল। মানে অসমীয়া ভাষাৰ চিনেমা বুলি মই যিটো বুজাইছো সেইটো হে কৈছো, মানে অসমীয়া ভাষাত বনাই চিনেমাখন হয় বেলেগ, কিন্তু ভাষাটো অসমীয়া, অকল কন্টেন্টটো অসমীয়া নহয়, কন্টেন্টটো কিন্তু বাহিৰৰ হ'ব, কন্টেন্টটো অসমীয়া, কন্টেন্টটো অসমীয়া হলেহে অসমীয়া চিনেমা হ'ব, তো গতিকে সেইটো দৰকাৰী। আৰু তুমি নিজে গোৱাৰ গানৰ ক্ষেত্ৰতো সেই ক্ষেত্ৰতো সব ক্ষেত্ৰতে গানৰ ক্ষেত্ৰতো একে, বাকী তুমি গোৱাৰ ভিতৰত গানৰ কোনটো গান তুমি নিজে গোৱা, কোনটো গান আটাইতকৈ মানে প্ৰিয় তোমাৰ? এতিয়া আপোনাৰ ল'ৰা ছোৱালী কেইটা? ল'ৰা ছোৱালী মোৰ বৰ্তমান এটাও, সেইটো বৰ টান প্ৰশ্ন সুধিলে, মানে গোটেইকেইটা ল'ৰা ছোৱালী মাক দেউতাকৰ মৰমৰতো, পাই যায় ন, পাই যায় বেছি মৰম, নাই ক'ব নোৱাৰি, মানে ক'ব নোৱাৰি ক্ষেত্ৰত আৰু। পিছে তোমাৰ ঘৰত কোনে কোনে, তোমাৰ ঘৰত কাক বেছি মৰম কৰে, তোমাৰ মানে ভাই ককাই? নাই, আমাৰ দুইটাকে মৰম কৰে, দুইটাকে সমানে মৰম, ককাই ভাই নে তুমি সৰু নে? মই সৰু, মই ডাঙৰ, মোৰ ভাইটি, ভাইটি আছে, ভাইটি আছে। ভাইটি কি কৰি আছে? সি চিনেমেটোগ্ৰাফাৰ, চিনেমেটোগ্ৰাফাৰ ইয়াতে নে? নাই, সি মূলতে বোম্বেতে থাকে, বোম্বেতে থাকে। ওকে ওকে, ঠিকে আছে, আজি বহুত কথা পাতিলো নিলোৎপলৰ লগত, এনে আহিছিলো লগ কৰিবলৈ বন্ধুবৰ্গৰ লগত, তো লগ পাই ভাল লাগিলে, নিলোৎপল শুভকামনা থাকিলে, দেই আপোনালে থাকিলে, আমি লগ পাম, ভালকে বহিব লাগিব, ভালকে বহিম, বহিব লাগিব ভালকে।